Filina. ঢকুৱাখানা বাঁহপৰা, ঢকুৱাখানা সোণাই চাপৰি বাঁহপৰা। মই ৰঙালাও খেতি কৰিছিলোঁ 5 বিঘা, কিন্তু এতিয়া কি হ'ব, লকডাউনো হ'ল, তাতে বিক্ৰী কৰা নহ'ল, কৰিব নোৱাৰিলোঁগৈ, আৰু নিগনীয়ে খালে, শহাপোৱে খালে। এতিয়া পথাৰ খেতি তেনেকৈ পথাৰতে থাকি গ'ল আৰু। এতিয়া বেপাৰী চেপাৰীটো নায়েই, লকডাউনৰ সমস্যা। এতিয়া ৰঙালাও খেতি 5 বিঘা কৰিছিলোঁ, এতিয়া পথাৰলৈ নিব, কি ঘৰলৈ নিব নোৱাৰিব দুখত, এতিয়া গৰুকে ৰঙালাও খুৱাই দিবলগীয়া হৈছে আৰু। এতিয়া চৰকাৰলৈ কৰিব লাগিব, কাৰণ কেলৈ তেখেতলোকে এতিয়া লকডাউন দিলে, যেতিয়া আমাৰতো এতিয়া খোৱা ব্যৱস্থাটো ক'ৰ পৰা হ'ব, কি কেনেকৈ হ'ব নহ'ব, তেতাকে এতিয়া লকডাউন হোৱাৰ পৰা আমাৰ বিৰাট সমস্যা হৈ গৈছে। হয়, মোৰ ঘৰ ঢকুৱাখানা সোণাই চাপৰিৰ বাঁহ পৰা হয়। মই 5 বিঘা মাটি ৰঙালাও খেতি কৰা হৈছিলে। এনেকুৱা কৰোণা প্ৰভাৱতে দোকান বজাৰ বন্ধৰ কাৰণে গোটেই ৰঙালাও পথাৰতে গেলি নষ্ট হৈ গৈছে। পাইছোঁ এতিয়া আমাৰ তাৰ বাদেতো আমাৰ খেতিয়ক মানুহ একো উপায় নাই, চৰকাৰে আমাৰ তাৰ কাৰণে কিবা এটা উপায় দিব লাগে। ৰঙালাওটো মাৰ্কেট নাই, কোনোবা এতিয়া বাটৰ মানুহে দুটা এটা তেনেকৈ নিয়ে। ৰঙালাও পাইছিলোঁ 8-10 হাজাৰ, বিক্ৰী নাই। তাতে কৰোণাৰ কাৰণে কোনোবা মানুহে বিচাৰিলেও সোমাবলৈও দিবলৈ মানে অসুবিধা হয়। গতিকে এনেকৈ চৰকাৰে কি কৰিব, তেওঁলোকেও যোগ দিব নোৱাৰো নহয় আমি, কাৰণ এইটো আমাৰ কাৰণে কৰিছে তেওঁলোকেও, আমি প্ৰত্যেকে সজাগ হ'ব লাগিব। কি কি টকা ডেলিভাৰী দিয়ে আপুনি ইয়াত? ফিলিম